নমস্কাৰ, মই কৃষ্ণদেৱ বুজাই কেডিঅ টিউটৰিয়েললৈ সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডৰ তৃতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম শীৰ্ষক পাঠটিৰ গান্ধী আৰউইন চুক্তি 1931 আৰু দ্বিতীয় ঘূৰণীয়া মেজমেল 1931 এই অধ্যায় দুটিৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। এই প্ৰশ্ন উত্তৰ আলোচনাৰ জৰিয়তে আমাৰ অধ্যায় দুটি যাতে আয়ত্ত কৰিব পাৰো তাৰ তেনেধৰণে প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰা হ'ব। লগতে গান্ধী আৰউইন চুক্তি আৰু দ্বিতীয় ঘূৰণীয়া মেজমেলৰ সম্পৰ্কটো চমুকৈ মই ক'ম। ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীসকলক মই অনুৰোধ জনাইছো যাতে ভিডিঅ'টো শেষলৈ চায়। গান্ধী আৰউইন চুক্তি এটা গুৰুত্বপূৰ্ণ অধ্যায় আৰু দ্বিতীয় ঘূৰণীয়া মেজমেল গুৰুত্বপূৰ্ণ অধ্যায়। পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে। বিগত পৰীক্ষাসমূহত আমি ইয়াৰ অধ্যায় দুটিৰ প্ৰশ্ন অহা পৰিলক্ষিত হৈছে। গতিকে ছাত্ৰ ছাত্ৰীসকলে যাতে এই অধ্যায় দুটা গুৰুত্ব সহকাৰে ভালদৰে আয়ত্ত কৰে তাৰ বাবে মই অনুৰোধ জনাইছো। আৰু ছাত্ৰ ছাত্ৰীসকলে এই ক্লাছটোৰ জৰিয়তে উপকৃত হ'ব পাৰিব আৰু এই ক্লাছটোৰ জৰিয়তে এই অধ্যায় দুটি আয়ত্ত কৰিবলৈ পাৰিব। গতিকে ক্লাছটো শেষলৈ চাবলৈ মই সকলোকে অনুৰোধ জনাইছো। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। আমি 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে প্ৰস্তুতি আৰু অধ্যয়ন চলাই যাম। আমি 100% নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ম। 100% নম্বৰ লাভ কৰাত কেডিঅ টিউটৰিয়েলে সকলো ছাত্ৰ ছাত্ৰীকে প্ৰস্তুত কৰি তোলাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। কেডিঅ টিউটৰিয়েলে ছাত্ৰ ছাত্ৰীসকলে যাতে 100% নম্বৰ লাভ কৰিব পাৰে তেনেধৰণে প্ৰশ্নৰ উত্তৰ আৰু অধ্যয়নৰ প্ৰস্তুত কৰি তুলিব। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো কেডিঅ টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে। কেডিঅ টিউটৰিয়েল চেনেলটোৰ ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে, শ্বেয়াৰ কৰে। তাৰবাবে মই সকলো ছাত্ৰ ছাত্ৰীকে অনুৰোধ জনাইছো। যিসকল ছাত্ৰ ছাত্ৰীয়ে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে তেখেতসকলক মই এই ক্লাছটোৰ জৰিয়তে ধন্যবাদ জনাইছো। আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলকো মই ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনাইছো। গান্ধী আৰউইন চুক্তি 1931। ভাৰতৰ স্বাধীনতা সংগ্ৰামত গান্ধী আৰউইন চুক্তিখন এখন গুৰুত্বপূৰ্ণ চুক্তি। এই চুক্তিখন 1931 চনৰ 5 মাৰ্চ তাৰিখে ভাৰতৰ ভাইচৰয় লৰ্ড আৰউইন আৰু মহাত্মা গান্ধীৰ মাজত এখন বুজাবুজি চুক্তি সম্পন্ন হয় আৰু এই চুক্তিখনকে গান্ধী আৰউইন চুক্তি বুলি জনা যায়। এই চুক্তিখন অতি গুৰুত্বপূৰ্ণ কিয়নো এই চুক্তিখনৰ জৰিয়তে আইন অমান্য আন্দোলনৰ সময়ত অৰ্থাৎ মহাত্মা গান্ধীৰ নেতৃত্বত যি 1930 চনৰ পৰা আইন অমান্য আন্দোলন আৰম্ভ হৈছিলে ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে, এই আইন অমান্য আন্দোলনৰ সময়ত ব্ৰিটিছ চৰকাৰে যিসকল ব্যক্তিক বন্দী কৰি ৰাখিছিলে বা জৰিমনা বিহিছিলে, সা সম্পত্তি বাজেয়াপ্ত কৰিছিলে, এই চুক্তিখনৰ জৰিয়তে সেইবোৰ ঘূৰাই দিবলৈ গান্ধী সফল হৈছিলে। এই চুক্তিখনৰ জৰিয়তে ব্ৰিটিছ চৰকাৰে হিংসাত্মক ঘটনাৰ বাবে দোষী সাব্যস্ত নোহোৱা সকলো বন্দী মুকলি কৰি দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিলে আৰু যিসকলৰ জৰিমনা বিহা হৈছিলে কিন্তু সংগ্ৰহ কৰা হোৱা নাছিলে সেই জৰিমনাসমূহ মাফ কৰি দিয়া সিদ্ধান্ত গ্ৰহণ কৰিছিলে। লগতে তৃতীয় পক্ষৰ ওচৰত বিক্ৰী নকৰা, সত্যাগ্ৰহীৰ পৰা অধিগ্ৰহণ কৰা মাটিবোৰো ঘূৰাই দিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে। ইয়াৰ পৰা ভাৰতীয়সকলে যথেষ্ট উপকৃত হ'ব পাৰিছিলে বা সত্যাগ্ৰহীসকলক যি চৰকাৰে শাস্তি দিছিলে এই শাস্তিৰ পৰা কিছু পৰিমাণে হ'লেও ৰেহাই পাবলৈ সক্ষম হৈছিলে। তদুপৰি চৰকাৰে কি কৈছিলে যে সাগৰৰ পাৰৰ গাঁওবাসীক প্ৰয়োজনীয় নিমখখিনি তৈয়াৰ কৰাৰো অনুমতি প্ৰদান কৰাৰ লগতে আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তটো হৈছিলে যে ভাৰতীয়সকলে শান্তিপূৰ্ণ আৰু অহিংসা
ধৰ্মঘট পালন কৰাৰ অনুমতি ব্ৰিটিছ চৰকাৰে দিয়া আৰউইন চুক্তিৰ জৰিয়তে। ইয়াৰ আগতে ভাৰতীয়সকলক ধৰ্মঘট কৰা বা ধৰ্মঘট কৰাৰ লগতে বা যিকোনো প্ৰতিবাদ কৰাৰ ক্ষেত্ৰত ব্ৰিটিছ চৰকাৰে কঠোৰ নিয়ম বান্ধি দিছিলে আৰু সত্যাগ্ৰহীসকলৰ ওপৰত চৰকাৰে বিভিন্ন ধৰণে অতিহত্যা চলাইছিলে। গতিকে এতিয়া এই চুক্তিখনৰ পিছত শান্তিপূৰ্ণ আৰু অহিংসাৰ ধৰ্মঘট কৰাৰ অনুমতি দিয়ে। ইয়াৰ পৰা ভাৰতীয়সকলে তাৰ প্ৰতিবাদ কৰাৰ আইনী সুযোগ লাভ কৰিলে। ইয়াৰ বিপৰীতে কংগ্ৰেছেও চৰ্ত অনুসাৰে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰে আৰু পৰৱৰ্তী ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰাৰ ইংগিত প্ৰদান কৰে। আমি জানো যে প্ৰথমখন ঘূৰণীয়া মেজমেলত কংগ্ৰেছে অংশগ্ৰহণ কৰা নাছিলে। কংগ্ৰেছে প্ৰথমখন ঘূৰণীয়া মেজমেল বৰ্জন কৰিছিলে। এইখিনি আছিলে গান্ধী আৰউইন চুক্তিৰ মূল কথা। পৰৱৰ্তী স্লাইডত এই অধ্যায়টোৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰোঁতে আমাৰ অধ্যায়টো সম্পূৰ্ণৰূপে আয়ত্ত হৈ যাব। ছাত্ৰ ছাত্ৰীসকলে প্ৰশ্নৰ উত্তৰখিনি গুৰুত্ব সহকাৰে চাবলৈ মই অনুৰোধ জনাইছোঁ। প্ৰথম প্ৰশ্ন, গান্ধী আৰউইন চুক্তি 1931 চমুকৈ লিখা। এই প্ৰশ্নটো আলোচনা কৰোঁতে আমি গোটেই গান্ধী আৰউইন চুক্তিৰ বিষয়ে জানিব পাৰিম। 1931 চনৰ 5 মাৰ্চ তাৰিখে ভাৰতৰ ভাইচৰয় লৰ্ড আৰউইনৰ আৰু মহাত্মা গান্ধীৰ মাজত হোৱা এখন বুজাবুজি চুক্তি সম্পন্ন হয় আৰু এই চুক্তিখনকে গান্ধী আৰউইন চুক্তি 1931 নামে জনা যায়। এই চুক্তিৰ চৰ্ত অনুসাৰে কংগ্ৰেছে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰে আৰু এই চুক্তিৰ চৰ্তসমূহ আছিলে চৰকাৰে হিংসাত্মক ঘটনাৰ বাবে দোষী সাব্যস্ত নোহোৱা সকলো বন্দীক মুকলি কৰি দিয়াৰ সিদ্ধান্ত লোৱা হয়। যিবিলাক বন্দী আইন অমান্য আন্দোলনৰ সময়ত কাৰাৰুদ্ধ কৰি বন্দী কৰি ৰাখিছিলে অথচ দোষী সাব্যস্ত হোৱা নাছিলে, বিভিন্ন হিংসাত্মক ঘটনাৰ বাবে তেখেতসকলক কাৰাৰুদ্ধ কৰিছিলে, কৰি বন্দী কৰি ৰখা হৈছিলে, কিন্তু দোষী সাব্যস্ত হোৱা নাছিলে, সেই বন্দীসকলক মুকলি কৰি দিয়াৰ সিদ্ধান্ত লোৱা হয়। আইন অমান্য আন্দোলনৰ সময়ত যিবিলাক সত্যাগ্ৰহীৰ ওপৰত জৰিমনা বিহা হৈছিলে কিন্তু সংগ্ৰহ হোৱা নাছিলে, এই সংগ্ৰহ নোহোৱা জৰিমনাবোৰ মাফ কৰি দিয়া হয়। অৰ্থাৎ অসংগ্ৰহিত জৰিমনা মাফ কৰা, তৃতীয় পক্ষৰ ওচৰত বিক্ৰী নকৰা সত্যাগ্ৰহীৰ পৰা অধিগ্ৰহণ কৰা মাটিবোৰ ঘূৰাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। চৰকাৰে সাগৰৰ পৰা গাঁওবাসীক প্ৰয়োজনীয় নিমখখিনি তৈয়াৰ কৰাৰ অনুমতি প্ৰদান কৰে। শান্তিপূৰ্ণ আৰু অহিংস ধৰ্মঘট কৰাৰ অনুমতি দিয়ে আৰু কংগ্ৰেছে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰে। গান্ধী আৰউইন চুক্তিৰ বাবে কংগ্ৰেছেও পৰৱৰ্তী ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰাৰ ইংগিত প্ৰদান কৰে। দ্বিতীয় প্ৰশ্ন, গান্ধী আৰউইন চুক্তিৰ প্ৰধান চৰ্তসমূহ কি আছিলে? প্ৰধান চৰ্তকেইটা আমি প্ৰথম প্ৰশ্নটোতে আলোচনা কৰিছোঁ, তথাপিও আকৌ এবাৰ মই প্ৰধান চৰ্তসমূহ কৈ যাব বিচাৰিছোঁ। পৰীক্ষাত যিকোনো ধৰণে প্ৰশ্ন সুধিব পাৰে, সেইকাৰণে মই প্ৰশ্নকেইটাৰ উত্তৰ একে হ'লেও পুনৰবাৰ মই আকৌ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ। গান্ধী আৰউইন চুক্তিৰ চৰ্তসমূহ আছিল চৰকাৰে হিংসাত্মক ঘটনাৰ বাবে দোষী সাব্যস্ত নোহোৱা সকলো বন্দীক মুকলি কৰি দিয়াৰ সিদ্ধান্ত লোৱা হয়। অসংগৃহীত জৰিমনা মাফ কৰা, তৃতীয় পক্ষৰ ওচৰত বিক্ৰী নকৰা সত্যাগ্ৰহীৰ পৰা অধিগ্ৰহণ কৰা মাটিবোৰ ঘূৰাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। চৰকাৰে সাগৰৰ পৰা গাঁওবাসীক প্ৰয়োজনীয় নিমখ তৈয়াৰ কৰাৰ অনুমতি প্ৰদান কৰা, শান্তিপূৰ্ণ আৰু অহিংস ধৰ্মঘট কৰাৰ অনুমতি দিয়ে। কংগ্ৰেছে আইন অমান্য আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰে আৰু গান্ধী আৰউইন চুক্তিৰ বাবে কংগ্ৰেছে পৰৱৰ্তী ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰাৰ ইংগিত প্ৰদান কৰে। তৃতীয় প্ৰশ্ন, কিমান তাৰিখে গান্ধী আৰউইন চুক্তি স্বাক্ষৰিত হৈছিল? 1931 চনৰ 5 মাৰ্চ তাৰিখে গান্ধী আৰউইন চুক্তি স্বাক্ষৰিত হৈছিল। গান্ধী আৰউইন চুক্তি 1931 কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিলে? ভাৰতৰ ভাইচৰয় লৰ্ড আৰউইন আৰু মহাত্মা গান্ধীৰ মাজত স্বাক্ষৰিত
হৈছিল। তৃতীয় ঘূৰণীয়া মেজমেল 1931। তৃতীয় ঘূৰণীয়া মেজমেল লণ্ডনত অনুষ্ঠিত হৈছিলে আৰু এই মেজমেলত কংগ্ৰেছৰ পৰা একমাত্ৰ প্ৰতিনিধি হিচাপে মহাত্মা গান্ধীয়ে অংশগ্ৰহণ কৰিছিলে। এই মেজমেলখনত সফল নহল। গান্ধীয়ে হতাশ মনেৰে উভতি আহিব লগা হৈছিলে, কিয়নো এই মেজমেলত সংযুক্ত অথবা পৃথক নিৰ্বাচনী মণ্ডল তৈয়াৰ কৰাৰ অথবা বিভিন্ন সম্প্ৰদায়ৰ নামত আসন সংৰক্ষণৰ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত মেজমেলখনত সফল হ'ব নোৱাৰিলে আৰু বা ঐক্যমতত উপনীত হ'ব নোৱাৰিলে। সেয়ে মেজমেলখন সফল নহল আৰু গান্ধীজীয়ে হতাশ মনেৰে ভাৰতলৈ উভতি আহিছিলে। আমি এই অধ্যায়টোৰ প্ৰশ্ন উত্তৰসমূহ এতিয়া আমি আলোচনা কৰিম আৰু এই প্ৰশ্নৰ উত্তৰসমূহৰ জৰিয়তে আমি পাঠটো আয়ত্ত কৰিব পাৰিম। লণ্ডনত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়া মেজমেলত কোনে কংগ্ৰেছক এককভাৱে প্ৰতিনিধিত্ব কৰিছিলে? উত্তৰ: লণ্ডনত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়া মেজমেলত মহাত্মা গান্ধীয়ে কংগ্ৰেছৰ পৰা এককভাৱে প্ৰতিনিধিত্ব কৰিছিলে। দ্বিতীয় ঘূৰণীয়া মেজমেলত ক'ত আৰু কেতিয়া অনুষ্ঠিত হৈছিলে? দ্বিতীয় ঘূৰণীয়া মেজমেল লণ্ডনত আৰু 1931 চনত অনুষ্ঠিত হৈছিলে। যিটো প্ৰশ্ন আগতে সোধে সেইটো আগতে উত্তৰ লিখিব লাগে আৰু যিটো পিছত সোধে সেইটো পিছত লিখিব লাগে। দ্বিতীয় ঘূৰণীয়া মেজমেল ক'ত অৰ্থাৎ কোন ঠাইত হৈছিলে আৰু কেতিয়া অনুষ্ঠিত হৈছিলে, অৰ্থাৎ কোন চনত অনুষ্ঠিত হৈছিলে। যদি মই প্ৰশ্নটো উল্টাকে সুধিলে হয় যে দ্বিতীয় ঘূৰণীয়া মেজমেল কেতিয়া আৰু ক'ত অনুষ্ঠিত হৈছিলে, তেতিয়া আমি দ্বিতীয় ঘূৰণীয়া মেজমেল 1931 চনত লণ্ডনত অনুষ্ঠিত হৈছিল বুলি লিখিব লাগিব। গতিকে এতিয়া আমাক প্ৰথমতে ক'ত সুধিছে, সেইকাৰণে আমি ক'ত আগতে লিখিছো আৰু কেতিয়া সময়টো আমি পিছত লিখিছো। গতিকে এই কথাবিলাক ছাত্ৰ ছাত্ৰীসকলে যাতে মন দিয়ে, গুৰুত্ব সহকাৰে লয়। দ্বিতীয় ঘূৰণীয়া মেজমেলৰ পৰা গান্ধীজীয়ে কিয় হতাশ মনেৰে ভাৰতলৈ ঘূৰি আহিছিলে? সংযুক্ত অথবা পৃথক নিৰ্বাচনী মণ্ডলী তৈয়াৰ কৰা অথবা বিভিন্ন সম্প্ৰদায়ৰ নামত আসন সংৰক্ষণৰ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত দ্বিতীয় ঘূৰণীয়া মেজমেল সফল নহল। সেয়ে গান্ধীজীয়ে হতাশ মনেৰে ভাৰতলৈ ঘূৰি আহিছিলে। এইখিনি আছিলে আমাৰ দ্বিতীয় ঘূৰণীয়া মেজমেলৰ প্ৰশ্নৰ উত্তৰ। ইয়াতে বৰ বিশেষ প্ৰশ্ন নাই, চমু প্ৰশ্নৰ উত্তৰ কেইটামান আছে। এই প্ৰশ্নকেইটা আমি মনত ৰখাটো দৰকাৰ, পৰীক্ষাত আহিব পাৰে। আৰু ছাত্ৰ ছাত্ৰীসকলক এই প্ৰশ্নখিনি মনত ৰাখিবলৈ বৰ বিশেষ অসুবিধা নহ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকলে এইখিনি মনত ৰাখিবলৈ অলপমান যত্ন কৰিলে মনত ৰাখিব পাৰিব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ। আকৌ এবাৰ মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ, ছাত্ৰ ছাত্ৰীসকলে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰে। মই পুনৰ ছাত্ৰ ছাত্ৰীসকলক মনত পেলাই দিব বিচাৰিছোঁ যে আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। আৰু 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি প্ৰস্তুতি আৰু অধ্যয়ন চলাই যাম। আৰু ইয়াত কেডিঅ টিউটৰিয়েলে সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়াব আৰু কেডিঅ টিউটৰিয়েলে ছাত্ৰ ছাত্ৰীসকলক 100% লাভ কৰা নম্বৰ লাভ কৰাৰ বাবে প্ৰস্তুত কৰি তুলিব। গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে আৰু কেডিঅ টিউটৰিয়েলৰ ভিডিঅ'সমূহ চাই থাকে। মই পৰৱৰ্তী ভিডিঅ'সমূহত পৰীক্ষাৰ ওচৰলৈকে কেনেধৰণে আমি 100% নম্বৰ লাভ কৰিব পাৰিম এই বিষয়ে আমি বিশদ আলোচনা কৰিম। আমাৰ ক'ত ক'ত ভুল হয়, কি জেগাত আমি লক্ষ্য ৰাখিব লাগে, এই গোটেই কথাবিলাক আমি আলোচনা কৰিম। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে। শেষত মই আকৌ ছাত্ৰ ছাত্ৰীসকলক কেডিঅ টিউটৰিয়েলৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। ধন্যবাদ। মই পৰৱৰ্তী ক্লাছত পুনৰ লগ পাম। আজিলৈ সামৰিছোঁ।